DHS ফালৰ পৰা এটা খুবে গুৰুত্বপূৰ্ণ নটিফিকেশ্যন বৰ্তমান আহি পৰিছে আজি পেপাৰ এটা নটিফিকেশ্যন জাৰি কৰিছে যে জি আমাৰ 22 জানুৱাৰীত ডাইৰেক্টৰেট অফ হেলথ সাৰ্ভিচেছ DHSFW লগতে আয়ুষৰ চতুৰ্থ বৰ্গৰ যি পৰীক্ষা অনুষ্ঠিত হৈছিল সেই পৰীক্ষাৰ বৰ্তমান যি ৰিজাল্ট দিবলগীয়া আছিল সেই ৰিজাল্টৰ ডেট আহি পৰিছে নটিচখনত আপোনালোকে চাব পাৰিছে যে 21-22 ফেব্ৰুৱাৰীত আপোনালোকৰ যি পৰীক্ষা অনুষ্ঠিত হৈছিল সেই পৰীক্ষাৰ ৰিজাল্ট আপোনালোকৰ 29/4/2023 তাৰিখে ঘোষণা কৰিব ইয়াত লিখা আছে আপোনালোকে দেখিছে 29/4/2023 তাৰিখে আপোনালোকৰ যি শ্বৰ্ট লিষ্টেড কেণ্ডিডেট আছে সকলোবিলাকৰে ৰিজাল্ট ঘোষণা কৰিব লগতে ৰিজাল্ট আপোনালোকে চাব পাৰিব ৱেবছাইটকেইটা ইয়াত দি দিছে dhs.assam.gov.in dhsfw.assam.gov.in dme.assam.gov.in লগতে ayush.assam.gov.in এইকেইটা ৱেবছাইটত আপোনালোকে নিজৰ ৰিজাল্ট চাব পাৰিব লগতে 29 তাৰিখে আপোনালোকৰ ৰিজাল্ট ঘোষণা কৰিব অৰ্থাৎ কালিলৈ আপোনালোকৰ ৰিজাল্ট ঘোষণা কৰিব লগতে ইয়াত লিখিছে যে দ্য শ্বৰ্ট লিষ্টেড কেণ্ডিডেটছ উইল হেভ টু এপিয়াৰ ইন এণ্ড এপ্টিটিউড টেষ্ট এণ্ড ডকুমেণ্ট ভেৰিফিকেশ্যন টু বি হেল্ড এট জি এম চি অডিটৰিয়াম কমপ্লেক্স ভঙাগড় গুৱাহাটী অন 3/5/2023 এণ্ড 4/5/2023 অৰ্থাৎ 3/4 যি মে তাত আপোনালোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যন লগতে এপ্টিটিউড টেষ্ট অনুষ্ঠিত হ'ব চ' লগতে আপোনালোকৰ ডকুমেণ্টছ লৈ যাব লাগিব যি যি ডকুমেণ্টছ আছে আপোনালোকে অৰিজিনেল লগতে জেৰক্স লৈ যাব চাৰ্টিফিকেটবিলাক লৈ যাব যিমান যি আপোনালোকৰ এমপ্লয়মেণ্ট এক্সেঞ্জত দিয়া আছে সকলোবিলাক লৈ যাব চ' আজি ভিডিঅ'টো ইমানখিনি আছিল আপোনালোকৰ 29 তাৰিখে গ্ৰেড 4 হেলথৰ ৰিজাল্ট ঘোষণা কৰিব লগতে 3/5/2023 আৰু 4/5/2023 অৰ্থাৎ মে' মাহৰ 3 আৰু 4 তাৰিখে আপোনালোকৰ এপ্টিটিউড টেষ্ট লগতে ডকুমেণ্ট ভেৰিফিকেশ্যন অনুষ্ঠিত হ'ব চ' আজি ভিডিঅ'টো ইমানখিনি আছিল খুবেই গুৰুত্বপূৰ্ণ কথা চ' আপোনালোকৰ মাজত শ্বেয়াৰ কৰিলোঁ চ' যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টো লাইক কৰি দিব আৰু যদি কোনোবাই DHSৰ গ্ৰেড 4ৰ পৰীক্ষা দিছে তেখেতসকলে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব চ' লাষ্টলৈকে চাবলৈ সকলোকে ধন্যবাদ জনালোঁ।